শ্ৰদ্ধা ৰাইজ স্বাগতম জনাইছোঁ বি ব্লগ চেনেলটোৰ অন্য এটা নতুন ভিডিঅ' লয় আৰু একদম মোৰ হোম জিম মানে ঘৰতে কিবা কিছু অলপ বস্তু যিহেতু মই ৰাখিছোঁ আৰু তাত কিবা কিছু আছে ৰাতিপুৱা উঠিয়েই যিহেতু এইটো মোৰ অভ্যাস এক্সাৰচাইজটো মই কৰি ল'লোঁ ধুনীয়া আৰু এনেকৈ অলপ এক্সাৰচাইজ চেক্সাৰচাইজ কৰাই ৰাস্তাৰ ফালে ওলাই আহিলোঁ আজিৰ ভিডিঅ'টো ঘৰতে আৰম্ভ কৰিছোঁ আৰু ঘৰতে ফিনিছ কৰিম কিন্তু আপোনালোকে নিশ্চয় ব'ৰ নহয় কাৰণ ইম্পৰ্টেণ্ট দুটামান বিষয়ৰ ওপৰত আলোচনা কৰিম আৰু যিখিনি আপোনালোকৰ বাবে জানিব বহুতে বেছি দৰকাৰ বুলি মই এতিয়া প্ৰথম কথাটো হ'ল ৰাতিপুৱা উঠিয়ে যে মই এক্সাৰচাইজ কৰি লোৱা বুলি ক'লোঁ বা আগৰ পৰাই যোনে মোৰ ভিডিঅ'বিলাক চাই আছে দুই তিনি বছৰ আগৰ পৰাই ৰাতিপুৱা উঠি মই যে এক্সাৰচাইজ কৰোঁ এইটো কথা প্ৰায়ে মানে গম পায় আগত তেনেকুৱা এটা ভিডিঅ' মই বনাইছিলোঁ অ এতিয়া প্ৰশ্নটো হ'ল মানে কথাটো হ'ল বহুতে প্ৰশ্ন কৰিব এতিয়া মানে ভিডিঅ' যোনে চাই আছে সেইবিলাকে হয়তো প্ৰশ্ন কৰিব বা মনত এটা প্ৰশ্ন খেলিব যে যদি ইমান এক্সাৰচাইজ কৰে ডেইলি যদি ৰাতিপুৱা উঠি এক্সাৰচাইজে কৰে আৰু ইমান দুই তিনি বছৰৰ পৰা কৰি আছে যিহেতু বডিটো চলমান খান বা জনাবাহামৰ দৰে কিয় হোৱা নাই কাৰণ বহুতৰ মনত এটাই ভাৱ থাকে যে এক্সাৰচাইজ কৰা মানে প্ৰকাণ্ড বডি এটা বনোৱা আৰু ছাৰটোৰ গুদাম টোদাম খুলি ছিক্স পেক বনাই মানে ঘূৰি ফুৰি সকলোকে দেখুওৱা বা ফটোশ্বুট কৰা এক্সাৰচাইজ কৰাৰ মানে অৰ্থই সেইটো বুলি ভাবে কিন্তু আচল কথা সেইটো নহয় আচল কথাটো হ'ল আপুনি হেল্ডি থাকিব লাগে আপুনি আপোনাৰ যদি ৱেইট বাঢ়িছে আনহেলডি ৱেইট গেইন কৰিছে নে হেল্ডি ৱেইট গেইন কৰিছে সেইটোৰ ওপৰতহে লক্ষ্য ৰখাটো দৰকাৰ কাৰণ তেনেকুৱা ধৰণৰ বডি এটা বনাই আপুনি ক'ত যাব তেনেকুৱা ধৰণৰ বডি বনাব লাগিলে কিমানখিনি মানে এফৰ্ড কৰিব লগা হয় কিমানখিনি খৰচ কিমানখিনি পিছত পিছৰ পিছৰ পৰ্যায়ত বহুতখিনি তেনেকুৱা ধৰণৰ ক্ষতি হয় কাৰণ হেভি পৰিমাণৰ ষ্টেৰইড ব্যৱহাৰ কৰিব লাগে হেভি পৰিমাণৰ প্ৰটিন ব্যৱহাৰ কৰিব লাগে আৰু তেনেকুৱা ধৰণৰ বডি সেইবিলাকে বনায় যিবিলাকে বডি বিল্ডিং কম্পিটিশ্যনত ভাগ ল'ব বিচাৰে বা বডি বিল্ডিং লাইনত যাব বিচাৰে আৰু তেনেকুৱা ধৰণৰ কম্পিটিশ্যনবিলাকত ভাগ ল'ব বিচাৰে য'ত মানে এটা সুন্দৰ সুগঠিত শৰীৰৰ প্ৰয়োজন হয় মানে তেনেকুৱা ধৰণৰ আৰু মানে বেছি হিউজ তেনেকুৱা ধৰণৰ প্ৰয়োজন হয় তেতিয়াহে তেনেকুৱা ধৰণৰ বডি বনায় আৰু তাৰপিছত বহুত বেছি ক্ষতিও হয় কাৰণ হেভি পৰিমাণৰ প্ৰটিন ল'ব লগা হয় বা কিছুমানে ষ্টেৰইড ইনজেকশ্যন লোৱাও মানে দেখিছোঁ তেনেকুৱা ধৰণৰ বডি বনাবগৈ আৰু সেইবিলাকৰ দ্বাৰা ভৱিষ্যত ক্ষতি হয় বহুত বেয়া ধৰণৰ ক্ষতি হয় বুলি মই এইটো ক'ব বিচৰা নাই যে জিমত যাব নালাগে এক্সাৰচাইজ জিমত গৈ কৰিব নালাগে ঘৰতে কৰিব লাগে সেইটো কথা নহয় জিমত যাওক এক্সাৰচাইজ কৰক হেল্ডি থকাৰ কাৰণে যদি জিমত গৈ দুই তিনি চাৰি মাহ এক্সাৰচাইজ কৰি ভবা যায় যে বডিটো দেখোন হোৱা নাই বেলেগৰ দুখন হ'ল মই কিবা কিছু অলপ খাওঁ প্ৰটিন খাওঁ ষ্টেৰইড লওঁ ভালদৰে বডিটো বনাওঁ সেই জোনোনটো যাতে নানে মাত্ৰ হেল্ডি থকাৰ কাৰণে কৰি যাওঁ কাৰণ সেইবিলাকে শৰীৰত কেনেধৰণৰ ক্ষতি কৰে প্ৰত্যেক শিক্ষিত ল'ৰা ছোৱালী সেইটো বিষয়ে জ্ঞাত ভালদৰে জানে গতিকে যিহেতু আমাৰ তেনেকুৱা বডিৰ প্ৰয়োজন নাই সেইকাৰণে আমি আন হেল্ডি ফুডবিলাকৰ পৰা আন হেল্ডি খাদ্যবিলাকৰ পৰা অলপ আঁতৰত থাকি কিছু পৰিমাণৰ ডেইলি এক্সাৰচাইজ কৰি হেল্ডি থাকিব পাৰোঁ কাৰণ আমাৰ সেনেকুৱা বডি যিহেতু নালাগে আমি হেল্ডি থকাটোৱে আমাৰ কাৰণে বহুত বেছি দৰকাৰী কাৰণ এতিয়া আমি যিমান দেখিম যিমান খাদ্য খানা দেখি আছোঁ চাৰিওফালে চব বজাৰত ওলাই গ'লে ক'ৰবাত ওলাই গ'লে যিমান দেখিব আপোনালোকে চব আনহেল্ডি খাদ্যই দেখিব আনহেল্ডি ফুডেই দেখিব আমাক আটাইতকৈ বেছি ক্ষতি কৰে সেইবিলাক খাদ্যই যিবিলাক আমি একদম ৰাস্তাৰ সন্মুখতে পাওঁ সহজতে পাওঁ একদম ৰিফাইনত মানে ডুবাই ডুবাই খুৱাব আপোনাক আলু চব বেঙেনা চব কণী চব বিভিন্ন ধৰণৰ চব আৰু য'ত থাকিব একদম বেছি পৰিমাণৰ বেচন আৰু সেই চববিলাকৰ লগত আমি লগত খাওঁ কাৰণ গৰমৰ দিনটো এতিয়া সেইবিলাকৰ লগত বহুতে খাই কি কোল্ড ড্রিঙ্কস যত থাকে অধিক পরিমাণের সুগার আর কোল্ড ড্রিঙ্কসর দ্বারা আমাৰ কিমান বেছি পরিমাণের ক্ষতি হব পারে গুগল সার্চ কৰিলে নিজেই গম পাব গতিকে প্ৰথম কথাটো হল আপুনি হেল্ডি থাকি আনহেল্ডি লাগিব আৰু লগতে অলপ ৰাতিপুৱা কমচে কম আধা ঘণ্টা খোজ আৰু ৰাতি ভাত খাই কমচে কম আধা ঘণ্টা খোজ কাঢ়িব লাগিব আৰু অলপ যদি এক্সাৰচাইজ কৰিব জানে তেনেহ'লে ধুনীয়াকৈ অলপ অলপ এক্সাৰচাইজ কৰাটো জৰুৰী কাৰণ আমি আজিকালি যিবিলাক খাদ্য খাওঁ সেইবিলাক খাদ্য আমাৰ ভিতৰখনত বহুত বেছি পৰিমাণে ক্ষতি কৰে এতিয়া এইবিলাক ভিডিঅ' চাই বা এইবিলাক কথা কোৱাৰ পিছত হয়তো কিছুমানে ভাবিব যে আমিনো অমৰ হ'মনে আমিনো চিৰদিন জীয়াই থাকিম নে এইবিলাক কৰিলে যি মন যায় তাকে খাম কেইদিননো থাকিম ধুনীয়াত তেনেকুৱা ধৰণৰ প্ৰশ্ন কৰা মানুহ বহুত লগ পাইছোঁ কিন্তু কথাটো হ'ল আপুনি যেইকেইটা দিন থাকিব সেইকেইটা দিন হেল্ডি সুস্থ থকাটো বহুত বেছি জৰুৰী কাৰণ পইচাৰ ক্ষেত্ৰতো মানুহে তেনেকুৱাকৈ কয় যে ইমান পইচা ইমান টকা পইচা সা সম্পত্তি কি কৰিবি মৰি গ'লেতো লগত নিব নোৱাৰি কি থাকি যাব বা কি লৈ যাব লগত কিন্তু সেই কথাটো শুনিবহে ভাল মৰি গ'লে যদিও লগত লৈ যোৱা নাযায় টকা সম্পত্তি কিন্তু জীয়াই থকা দিনত পইচাৰ কিমান প্ৰয়োজন সেই কথাটো সকলোৱে জানে আৰু জীয়াই থকা দিনকেইটাত ঠিক তেনেদৰে নিজৰ শৰীৰটো সুস্থ ৰখাটোও সিমানেই প্ৰয়োজন কাৰণ সুস্থ হৈ থাকিলেহে আপুনি কাম কৰিব পাৰিব ইনকাম কৰিব পাৰিব আৰু বিভিন্ন ধৰণৰ সুখ শান্তি লাভ কৰিব পাৰিব আৰু অলপ নিজৰ যত্নসকলে লওক এতিয়া মেইন টপিকটো লৈ আহোঁ মানে এইকেইটা দিন ভাইৰেল হৈ আছে বেয়াকৈ এটা বৃদ্ধ মানুহ ট্ৰেইন এখনত যে কেইটামান ডেকা ল'ৰাই আক্ৰমণ কৰিছিল আৰু একদম বেয়াকৈ মানে আহ মাৰিছে আক্ৰমণ কৰিছে চকু টকু একদম চাব নোৱাৰা অৱস্থা আৰু সেই বৃদ্ধ মানুহজনৰ বৃদ্ধ মানুহজনৰ ওপৰত এনেকুৱা আক্ৰমণ কৰাৰ আচলতে কাৰনটো কি আচলতে সেই মানুহজনক কেইজনমান হিন্দু যুৱকে লগ লাগি মুছলমান কাৰণে যদি আক্ৰমণ কৰিছে তেনেহ'লে অলপ দয়া মৰম আচলতে থাকিব লাগিছিল কাৰণ সিমান বয়সৰ মানুহ এজনৰ ওপৰত আক্ৰমণ কৰাটো কাৰণ সেই ডেকাকেইজনৰ বাপেক বা নানাকৰ বয়সৰ হ'ব সেই বৃদ্ধজন যিটো এজ এ ভিউৰ হিচাপে আমি ভিডিঅ'বিলাক ভিউ কৰিহে গম পাওঁ যে ঘটনাটো আচলতে কি আৰু তেনেকৈ কমেণ্টবিলাক চাই ঘটনাটো গম পোৱা গৈছে কিছু পৰিমাণৰ বাৰু তেখেত ক'ৰ মানুহ ক'ৰ পৰা ক'লৈ গৈছিল সঠিকভাৱে নাজানো কিন্তু সেইবিলাকতো বহুত দূৰৰে কথা মেইন কথাটো হ'ল ইমান বয়সস্থ মানুহ এজনক কেনেদৰে আক্ৰমণ কৰিব পাৰিলে সেই ডেকাকেইজনাই এতিয়া মানুহৰ মানৱতা ক'ত গ'ল হিন্দু মুছলমান কৰি কৰি আমি যে নিজৰ মানুহৰ ওপৰতে আক্ৰমণ কৰিব লৈছোঁ মানৱতাই যে আচল ধৰ্ম এইটো আমি সম্পূৰ্ণৰূপে পাহৰি গৈছোঁ আৰু এনেকুৱা পৰিৱৰ্তন হোৱাৰ আচল কাৰণটো কি আমি ৰাজনৈতিক মেৰপাকত পৰি গৈছোঁ ৰাজনীতিৰ বিভিন্ন ধৰণৰ মন্তব্যবিলাকে মানুহবিলাকৰ ওপৰত প্ৰভাৱ পেলাইছে নেকি আৰু বহু পৰিমাণে প্ৰভাৱ পেলাইছে বাবে চাগে এনেকুৱা ধৰণৰ পৰিৱৰ্তন হ'ব ধৰিছে মানুহে মানুহক এতিয়া চিনি নোপোৱা হৈ গ'ল সেই ভিডিঅ'টো বহুত বেয়াকৈ ভাইৰেল হৈছিল ইনষ্টাগ্ৰাম ফেচবুকৰ পৰা বাৰু এতিয়া ডিলিট কৰি দিয়া হৈছে বিচাৰিলেও পোৱা নাযায় ফেচবুক ইনষ্টাগ্ৰামত আৰু যোৱাকালি এটা ভিডিঅ' পালোঁ যে সেই ল'ৰাকেইটাক পুলিচে মানে এৰেষ্ট কৰি লৈ আহি আছে এইবিলাকে আমাৰ দেশৰ উন্নতিত বহুত বেছি পৰিমাণৰ প্ৰভাৱ পেলাই আছে কাৰণ এছাম মানুহে এতিয়া কেৱল হিন্দু মুছলমানৰ মাজত কাজিয়া লগা সাম্প্ৰদায়িক মন্তব্য দিয়া বিভিন্ন ধৰণৰ বাহুল্য শব্দ প্ৰয়োগ কৰা সেইবিলাকতে ব্যস্ত থকা হৈছে মানে সামাজিক কাম কাজৰ প্ৰতি গুৰুত্বই নাইকিয়া হ'ল আৰু দেশৰ অৱস্থা বৰ্তমান এনেকুৱা হৈছে প্ৰত্যেকে অনুভৱ কৰিলে গম পাব নিজৰ নামটো চাইহে কি নামৰ মানুহ মই সেইটো চাইহে এতিয়া মন্তব্য দিব লগা হৈছে কাৰণ মন্তব্য দিয়াৰ আগতে বহুতখিনি ভয় কৰিব লগা হ'ল বাৰু যা নহওক এটা চিম্পুল ব্লগ বনাই দিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব আৰু যদি চেনেলটোত নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাই কৰি ল'ব লগ পাইছোঁ তাৰ নতুন ব্লগৰ সৈতে